গোয়ালপাড়ার নলঙ্গা ঠেপকাইত উত্তেজনা, এগৰাকী যুবকৰ মৃতদেহ উদ্ধাৰক লৈ উত্তপ্ত পৰিস্থিতি। মিৰাজুল হক ভূঞা নামৰ যুৱকজনক প্ৰেমিকাৰ আত্মীয় হত্যা কৰি মাটিত পুতি থোৱা অৱস্থাত উদ্ধাৰ। উত্তেজিত ৰাইজে লণ্ডভণ্ড কৰিলে প্ৰেমিকাৰ পৰিয়ালৰ বাসগৃহ। মৃতদেহ আৰক্ষীয়ে চমজাইলত বাধা প্ৰদান কৰে ৰাইজে। উল্লেখ্য যে যোৱা 24 ঘণ্টা ধৰি নিৰুদ্দেশ হৈ থকা গোৱালপাৰাৰ বগুৱান আৰক্ষী থানাৰ অন্তৰ্গত জয়পুৰৰ যুৱক মিৰাজ আহমেদৰ মৃতদেহ উদ্ধাৰ হয়। ঠেপকাই গাঁৱৰ মিৰাজৰ প্ৰেমিকাৰ পৰিয়াললোকে মাৰি পুখুৰীত পেলাই থৈ দিয়ে। ইতিমধ্যে মইজুদ্দিন আহমেদ, ৰাখিদুল ইছলাম আৰু জিয়াৰুল হকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। ব্যুৰো ৰিপৰ্ট, নিউজ নেষ্ট।